নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, আপোনালোকলৈ পুনৰ ভাল খবৰ এটা লৈ আহিছোঁ। অফিচ অফ দি চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰে আপোনালোকৰ পুনৰ অংগনবাদী পোষ্টৰ কাৰণে ৰিক্ৰুইটমেণ্টসমূহ উলিয়াইছে। আপোনালোকৰ জেগাকেইটা হৈছে পশ্চিম নলবাৰী, চামাটা আৰু নলবাৰী। ত' বন্ধুসকল, তেওঁলোকে কেইটা পোষ্টৰ কাৰণে ৰিক্ৰুইটমেণ্টসমূহ কৰিব সেইখিনি চাওঁ হওক। তাৰ লগতে আপোনালোকৰ কোৱালিফিকেশ্যনসমূহ কি কি বিচাৰিছে আৰু দৰমহাসমূহ কিমানকৈ পাব আৰু আপোনালোকে কি ধৰণে এপ্লাই কৰিব পোষ্টসমূহ, এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া এমপ্লয়মেণ্ট নটিফিকেশ্যনখন। ইয়াতে আপোনালোকৰ লিখি থোৱা আছে ইন পাৰ্চেঞ্চ অফ দি ডি এ চি লেটাৰ নাম্বাৰ। চ' ইয়াতে আপোনালোকৰ লেটাৰ নাম্বাৰসমূহ মেনশ্যন কৰি থোৱা আছে। এপ্লিকেশ্যনছ আৰ হেয়াৰ বাই ইনভাইটেড ফ্ৰম দি ফিমেল কেণ্ডিডেটছ টু অফাৰ দি ভলিণ্টাৰী ছাৰ্ভিচ এছ অংগনবাদী ৱৰ্কাৰ আৰু অংগনবাদী হেল্পৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্টসমূহ কৰিব এট অংগনবাদী চেণ্টাৰ আণ্ডাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট ইন দি ফ'লোয়িং এক্সিষ্টিং ভেকেঞ্চিজ। চ' আপোনালোকৰ টোটেল 80টা পোষ্ট ৰিক্ৰুইট কৰিব, যোনটো আপোনালোকৰ এনেক্সাৰ ওৱানত মেনশ্যন কৰি থোৱা আছে। চ' জেগাকেইটা আকৌ এবাৰ কৈছোঁ, পশ্চিম নলবাৰী, চামাটা আৰু নলবাৰী, এইকেইটা জেগাত আপোনালোকৰ এনেক্সাৰ ওৱানত মেনশ্যন কৰি থোৱা আছে কোনকেইটা ৱাৰ্ডত বা কোনকেইখন বা কোনকেইটা জেগাত আপোনালোকৰ পোষ্টসমূহ ভেকেঞ্চিজ আছে। আপোনালোকে ভিডিঅ'টো চোৱাৰ পিছত এনেক্সাৰ ওৱানখন ডাউনলোড কৰি পেলাই আপোনালোকে ভেকেঞ্চিসমূহ চাই ল'ব পাৰিব কোনকেইটা এৰিয়াত আপোনালোকৰ ভেকেঞ্চিসমূহ আছে। যিসকল ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আৰু যিসকলে ভলিণ্টাৰী কাম কৰিব বিচাৰিছে তেওঁলোকে এপ্লিকেশ্যন ফৰ্মেট এটা ফৰ্ম ফিল আপ কৰিব লাগিব। লগতে আপোনালোকৰ কি কি ডকুমেণ্টছসমূহ লাগিব, কোৱালিফিকেশ্যনছ কি কি বিচাৰিছে, সেইখিনি কথা আমি ডিছকাছ কৰিম। ইয়াতে সেই কথা লিখিত আছে। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ইংলিছ বা অসমীয়াটো ফিল আপ কৰিব পাৰিব। বন্ধুসকল, এতিয়া চাওঁচোন আপোনালোকৰ পোষ্টটোৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচাৰিছে। ত' অংগনবাদী ৱৰ্কাৰ আৰু অংগনবাদী হেল্পাৰৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব তেওঁলোকে লোকেল এৰিয়াৰ পৰা হ'ব লাগিব। চ' আপোনালোকে লোকেল অংগনবাদী চেণ্টাৰকেইটাৰ ওচৰৰ পাজৰে হ'ব লাগিব। আৰু এপ্লাই কৰিবৰ কাৰণে এজ লিমিট এটা বান্ধিছে। মিনিমাম হৈছে আপোনালোকৰ 18 বছৰ, মেক্সিমাম হৈছে আপোনালোকৰ 44 বছৰ। ত' কোৱালিফিকেশ্যনসমূহ কি বিচাৰিছে চাওক। এতিয়া কোৱালিফিকেশ্যন বিচাৰিছে যিসকল কেণ্ডিডেটছে অংগনবাদী ৱৰ্কাৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ কোৱালিফিকেশ্যন বিচাৰিছে এছ এছ পাছ ফ্ৰম দি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিল বা ইটছ ইকুইভেলেণ্ট ফ্ৰমে ৰিকগনাইজ বৰ্ড বা কাউঞ্চিলৰ পৰা। যদিহে আপোনালোকৰ সেই এৰিয়াটোত এইচ এছ পাছ কেণ্ডিডেট নাথাকে তেতিয়াহ'লে এইচ এছ এল চি পাছ বা এইচ এম পাছ কেণ্ডিডেটসকলে বস্তুৰ কাৰণে এপ্লাই কৰিব পাৰিব। ঠিক আছে, নেক্সট অংগনবাদী হেল্পৰ কাৰণে চাওক কোৱালিফিকেশ্যন কি বিচাৰিছে। চ' অংগনবাদী হেল্পৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ এইচ এছ এল চি পাছ বা এইচ এম পাছ কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব। যদিহে সেই এৰিয়াটোত আপোনালোকৰ এইচ এছ এল চি পাছ বা এইচ এম পাছ কোনো কেণ্ডিডেট নাথাকে তেতিয়াহ'লে 9 পাছ কৰা কেণ্ডিডেটসকলে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ত' বন্ধুসকল, ইয়াতে আপোনালোকৰ এটা কথা মেনশ্যন কৰি থোৱা আছে, আপোনালোকে এইটো ধ্যান দিব। কোনোবা যদি কেণ্ডিডেটছ পি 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 এৱাৰ্ড কৰি থোৱা আছে বা আপোনালোকৰ কে কে হেণ্ডিকপ বা কোনোবা যদি পাছ কৰা কেণ্ডিডেটসকল আছে, তেওঁলোকে যদিহে এপ্লাই কৰে পোষ্টকেইটাৰ কাৰণে তেতিয়াহ'লে তেওঁলোকক ৰিজেক্ট কৰিব। কাৰণ এইটো আপোনালোকৰ এইচ এছ এল চি বা এইচ এম কেণ্ডিডেটছৰ লগত আপোনালোকৰ যোনটো ইকুইভেলেণ্ট নহয় বুলি ইয়াতে মেনশ্যন কৰি থোৱা আছে। নেক্সট, যিসকল কেণ্ডিডেটছে অংগনবাদী ৱৰ্কাৰ বা অংগনবাদী হেল্পাৰৰ কাৰণে এপ্লাই কৰিব, এপ্লাই কৰা কেণ্ডিডেটসকলে এখন ৰেচিডেঞ্চিয়েল প্ৰুফ দিব লাগিব, যোনখন আপোনালোকৰ গাঁওবুঢ়া বা ৱাৰ্ড মেম্বাৰ বা আপোনালোকৰ গাঁও পঞ্চায়ত বা প্ৰেচিডেণ্টে লিখি দিয়া হ'ব লাগিব যে আপোনালোকৰ সেই এৰিয়াটোৰ পৰা আপোনালোকে বিলং কৰে। তাৰ লগতে আপোনালোকৰ নিজৰ এইচ এছ এল চিৰ বা এইচ ডাবল এছ এল চিৰ মাৰ্কশ্বীটসমূহ আপোনালোকে প্ৰভাইড কৰিব লাগিব। নেক্সট, এতিয়া চাওকচোন আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰটো কিদৰে হ'ব, আপোনালোকক কি ধৰণে ছিলেক্ট কৰিব তেওঁলোকে। ত' ছিলেকশ্যন প্ৰচিডিউৰ কাৰণে ইয়াতে 3টা পইণ্ট মেনশ্যন কৰি থোৱা আছে। বা যদি অংগনবাদী চেণ্টাৰৰ এৰিয়াত আপোনালোকৰ এছ টি এছ চি বা টি টাইপ পপুলেশ্যনখিনি খুব বেছি থাকে তেতিয়াহ'লে সেই মেজৰিটি এৰিয়াৰ পৰা আপোনালোকৰ ছিলেকশ্যনছখিনি কৰিব। ঠিক আছে, ইয়াতে সেই কথা মেনশ্যন কৰি থোৱা আছে, কেণ্ডিডেট বিলঙিং টু দি এছ চি এছ টি টি ট্ৰাইবছ কমিউনিটি শ্বুড ছাবমিটেড এ চাৰ্টিফিকেট ইছুড বাই দি কনচাৰ্ণ কম্পিটেণ্ট অথৰিটি। ত' আপোনালোকে নিজৰ নিজৰ চাৰ্টিফিকেটছখিনি আপলোড কৰিব লাগিব, ঠিক আছে, যদিহে আপোনালোকে সেই এৰিয়াৰ পৰা বিলং কৰে। নেক্সট, ইয়াতে লিখি থোৱা আছে, কোনোবা যদি কেণ্ডিডেটছ ফিজিকেলি ডিচএবিলিটিজ হয় তাৰ আপোনালোকে চাৰ্টিফিকেটসমূহ প্ৰভাইড কৰিব লাগিব। আৰু আপোনালোকে অৰিজিনেল চাৰ্টিফিকেটখন এডি টাইম অফ ইণ্টাৰভিউ বা আপোনালোকৰ পাৰ্চনেল টেষ্ট আপোনালোকে তেওঁলোকক দেখুৱাব লাগিব। 3নম্বৰ পইণ্টত মেনশ্যন কৰি থোৱা আছে, সেই লোকেল এৰিয়াটোৰ মেইন ডমেইনখিনি আপোনালোকৰ অংগনবাদী কাৰণে এপ্লাই কৰিব পাৰিব যিসকলে নিজৰ হাজবেণ্ডৰ লগত থাকে। বা ইয়াতে আৰু এটা কথা মেনশ্যন কৰি আছে, লগতে যিসকল ডাইভৰ্চ ওমেন বা উইডো ওমেন তেওঁলোকৰ কাৰণে সেইখিনি ৰিলেক্সেশ্যনছখিনি আছে। ঠিক আছে, চ' নেক্সট এতিয়া চাওকচোন আপোনালোকে পোষ্টসমূহত কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ যোনখন এপ্লিকেশ্যন ফৰ্মেটটো, সেই এপ্লিকেশ্যন ফৰ্মেটটো চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ পশ্চিম নলবাৰী বা চামাটা বা নলবাৰী অফিচত আপোনালোকে পাব। সেই ফৰ্মখন আপোনালোকৰ ৰিলিজ কৰিব তেওঁলোকে 4 জুলাইৰ পৰা 13 জুলাইৰ ভিতৰত। সেই আপোনালোকে ফৰ্মখন লৈ পেলাই অফিচিয়েল চাৰ্ভাৰত আপোনালোকে ফিল আপ কৰি পেলাই তেওঁলোকৰ এড্ৰেছসমূহত আপোনালোকে পোষ্ট কৰিব লাগিব বা আপোনালোকে অফিচত গৈও দি থৈ আহিব পাৰে। ত' ইয়াতে সেই কথা মেনশ্যন কৰি থোৱা আছে, আপোনালোকৰ ফৰ্ম ফিল আপ কৰিবৰ কাৰণে লাষ্ট ডেট হৈছে 13 জুলাই 2022। 4 বজাৰ আগত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি পেলাই তেওঁলোকৰ অফিচত গৈ ছাবমিট কৰিব লাগিব। ত' ৰিগাৰ্ডিং আপোনালোকে যেতিয়া ফৰ্মখন কালেক্ট কৰিব, ফৰ্মখন কালেক্ট কৰাৰ পিছত আপোনালোকৰ যিমানখিনি ডকুমেণ্টছখিনি আছে গোটেইখিনি জেৰক্স কৰি পেলাই আপোনালোকে ছেল্ফ এটেষ্টেড কৰি পেলাই পঠিয়াব লাগিব। লগতে আপোনালোকৰ নিজৰ পাছপোৰ্ট চাইজ ফটোগ্ৰাফ এখনো দৰকাৰ হ'ব। আৰু আপোনালোকৰ যেতিয়া ইণ্টাৰভিউ হ'ব বা পাৰ্চনেল টেষ্ট হ'ব তেতিয়া আপোনালোকে অৰিজিনেল ডকুমেণ্টছখিনি মানে আপোনালোকে দেখুৱাব লাগিব তেওঁলোকক। ঠিক আছে, চ' বন্ধুসকল, মই আপোনালোকৰ ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সতে
অফিচিয়েল এডভাৰ্টাইজমেণ্টখনৰ লিংকটো দি থ'ম, তাৰ লগতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকটো দি থ'ম। আৰু কাৰোবাৰ যদি কিবা বিশেষ জানিব লাগে থাকে তেতিয়াহ'লে কাইণ্ডলি আপোনালোকে অফিচিয়েল ন'টিফিকেশ্যনখন ডাউনলোড কৰি পেলাই বা পঢ়ি পেলাই চেক কৰি ল'ব। তো বন্ধুসকল, ভিডিঅ'টো এটা সামৰণি মাৰিছোঁ। ভিডিঅ'টো কেনে পেলাই জনাব আপোনালোকে। যদি ভিডিঅ'টো আপোনালোকক অলপলৈ সহায় কৰিছে তেতিয়া ভিডিঅ'টো লাইক কৰিব, আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। আৰু যদি আপোনালোকে চেনেলটোলৈ নতুন কৰিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।